Hello students, welcome to Gyanam Tuition. Jodi tumi class 10 or student ba class 11 ba 12 or science or student, then you are in the right platform. Ami amar YouTube channel tur jugere class 10 or general science, class 11 aru 12 or physics, chemistry aru biology bibhinno topic bilak discuss kori thaku. Aru tar logote ami live tutorial class bilak or jugere sompurno paithyakram tumalokoloi agborhau with proper notes aru proper guidance. তোমালোকে আমাৰ ক্লাছ সমূহৰ লগত বা আমাৰ লগত জড়িত হ'বৰ বাবে প্ৰথম কথা আমাৰ ইউটিউব চেনেলটো সাবস্ক্রাইব কৰা আৰু লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখা যাতে আমি যিকোনো নতুন ভিডিঅ' দিলেই তুমি লগে লগে গম পোৱা তাৰোপৰি সেই ভিডিঅ'বিলাকৰ নোটিফিকেশ্বন আমি যে ভিডিঅ' এটা দিছোঁ সেই কথাটো ডাইৰেক্টলি তোমালোকৰ ওচৰলৈ মেছেজ হিচাপে গৈ পাবৰ বাবে তোমালোকে আমাৰ টেলিগ্ৰাম চেনেলটোত আমাৰ লগত জইন কৰিব পাৰা আমাৰ লাইভ টিউটৰিয়েল ক্লাছবিলাকত যদি তোমালোকে জইন কৰিবলৈ বিচাৰা তাৰ ডিটেইল তোমালোকে জানিবলৈ বিচাৰা তেতিয়াহ'লে মোৰ এই নাম্বাৰটো 9577976969ত তোমালোকে ডাইৰেক্টলি মোৰ লগত যোগাযোগ কৰিব পাৰিবা আৰু তাৰোপৰি ক্লাছ টেনৰ ষ্টুডেণ্টসকলৰ বাবে আমাৰ ওচৰত এটা বিশেষ সুবিধা আছে যে আমি আমাৰ নিজা এপ জ্ঞানম টিউশ্যনত তোমালোকৰ জেনেৰেল ছায়েন্সৰ সম্পূৰ্ণ পাঠ্যক্ৰম এ টু জেড কুৱেশ্যন এনচাৰ নোটছ সকলোখিনি খুব কম খৰচত তোমালোকৰ কাৰণে আমি প্ৰভাইড কৰি ৰাখিছোঁ যিটোত তোমালোকে নিজকে এনৰল কৰিব পাৰিবা আৰু এই সকলোবিলাকৰ লিংক এই নাম্বাৰ লিংক সকলোবিলাক তোমালোকে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে পাই যাবা